Hello guys, welcome back to my YouTube channel. আজি আপোনালোকক আনবক্সিং কৰি দেখাওঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মই কম্পেৰিজন ভিডিঅ'। দুটা মডেল আছে মোৰ হাতত বন্ধুসকল, c30 আৰু c11। দুইটা মডেলৰ ভিতৰত কোনটো আপোনালোকে পাৰচেছ কৰিব আৰু কোনটো পাৰচেছ কৰিলে আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব। তো ভিডিঅ'টো শেষলৈ চাই থাকক, কোনো স্কিপ নকৰাকৈ মই সকলো ডিটেইলছ জনাই আছোঁ। আৰু কোনটো মডেল আপোনালোকে পাৰচেছ কৰিলে বেছি প্ৰফিটেবল হ'ব মই সেয়াও আপোনালোকক জনাই আছোঁ। আৰু c30 বন্ধুসকল আপোনালোকে জানেই, মই আনবক্সিং যিহেতু চেনেলত কৰি ৰাখিছোঁ, এইটো খুব নতুন মডেল, বেছি দিন হোৱা নাই। আৰু c30টো প্ৰায় ওৱান ইয়েৰ অল্ড মডেল হয়। গতিকে দুইটা মডেলৰ কম্পেৰিজন কৰিম আৰু কোনটো মডেল আপোনালোকে পাৰচেছ কৰিব আৰু কোনটো মডেল পাৰচেছ কৰিলে আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব সেয়াও মই আপোনালোকক জনাইছোঁ। ব'লক বেছি দেৰি নকৰোঁ, আপোনালোকক বেছিক ডিটেইলছৰ সৈতে ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰিম। বন্ধুসকল মোৰ লগত দুটা ভেৰিয়েণ্ট আছে, এটা হ'ল c30 আৰু এইটো হ'ল c11। আৰু দুইটা ভেৰিয়েণ্টে মোৰ লগত 2GB and 32GB ভেৰিয়েণ্টে আছে। ইয়াতে আপোনালোকে c30ত আপোনালোকে পাৰচেছ কৰিব পাৰিব 2GB and 32GB ভেৰিয়েণ্ট, আৰু c11ত আপোনালোকে পাৰচেছ কৰিব পাৰিব 2GB and 32 লগতে 4GB and 64GB ভেৰিয়েণ্টটো আপোনালোকে পাৰচেছ কৰিব পাৰিব। গতিকে বক্সটোত আপোনালোকে দেখা পাইছে য়েল্ল' ফিনিচিঙত আছে আৰু মিডিলত দুইটাৰে মডেল নাম্বাৰ লিখা আছে, আৰু বাকী চেম আমি দেখাইছোঁ ইণ্ডিয়ান নাম্বাৰ 1 ব্ৰেণ্ড এনেকৈ কিছু ডিটেইলছ লিখা আছে। আৰু বক্স দুটাত আমি ৰাইট ছাইডত দেখাওঁ, দুইটা ৰাইট ছাইডতে ব্ৰেণ্ড নেমটো লিখা আছে। ইয়াতো লিখা আছে Realme c30, এইটো মডেলত লিখা আছে Realme c11 2021। আৰু বেক ছাইডতো ঠিক তেনেধৰণে লিখা আছে ব্ৰেণ্ড নেমটো, ইয়াতে লিখা আছে মডেল নেমটো, ইয়াতো লিখা আছে ঠিক তেনেদৰে কি প্ৰচেছৰ, কি বেটেৰী লগতে ডিছপ্লে সকলো এইখিনি ডিটেইলছ লিখা আছে। ভিডিঅ'টো শেষলৈকে চাই থাকক, সেইখিনি মই আপোনালোকক জনাই আছোঁ। ঠিক আছে বন্ধুসকল, বেছি দেৰি নকৰোঁ, ব'লক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তো কি কৰিম, ফাৰ্ষ্টতে আমি এটা বক্স অ'পেন কৰোঁ। ফাৰ্ষ্টতে c30 বক্সটো অ'পেন কৰোঁ। এইটো অ'পেন কৰাৰ লগে লগে আমি এনেধৰণে দেখা পাওঁ। ইয়াতে বক্স আনবক্সিং কৰি দেখাইছোঁ, যিহেতু ইয়াতে চিম ইজেক্টৰ পিন ডকুমেণ্টেশ্যন থাকে, এইটো আমি ছাইডত ৰাখি দিওঁ। তাৰপিছত আমি দেখা পাওঁ মোবাইলটো। ঠিক তেনেদৰে c11টো আমি অ'পেন কৰোঁ বক্সৰ ভিতৰত, চেম একেই। ইয়াতে আমি দেখা পাওঁ সৰু এটা বক্স, আৰু ইয়াতে আমি চিম ইজেক্টৰ পিনৰ লগতে ডকুমেণ্টেশ্যনখিনি দেখা পাওঁ। এইটো আমি ছাইডত ৰাখিছোঁ। এতিয়া বন্ধুসকল আমি দেখা পাওঁ দুইটাৰে মডেলটো, আৰু এইটো হ'ল বক্স, এইটো বক্স এটা আছে। আৰু গতিকে মোবাইলটো আমি চাওঁ, পলিথিন ৰেপিঙৰ পৰা আমি মোবাইলটো ৰিমুভ কৰিম। গতিকে মোবাইলটো চাওঁ, এইটো মোবাইলটো ইয়াতে আমি ছাইডত ৰাখিলোঁ। ইয়াৰ পিছতে c30 আমি দেখা পাওঁ 10 watt এডাপ্টাৰ, আৰু লগতে ইয়াৰ পিছত আমি দেখা পাওঁ মাইক্ৰ' USB টাইপ ডাটা কেবল। তো বক্সত এইখিনি প্ৰভাইড কৰিছে, কভাৰ আৰু হেডফোন প্ৰভাইড কৰা নাই, এইটো আমি ছাইডত ৰাখোঁ। আৰু ইয়াৰ পিছতে চাম বন্ধুসকল Realme c11। Realme c11ৰ ঠিক তেনেধৰণে মোবাইলটো পলিথিন ৰেপিঙত থাকে, পলিথিনটো আমি ৰিমুভ কৰি লওঁ। ইয়াৰ পিছতে আমি বক্সৰ ভিতৰত আৰু কি এই দেখা পাওঁ আমি সেইটো চাম। ঠিক আছে, ইয়াৰ পিছতে দেখা পাওঁ আমি মাইক্ৰ' USB টাইপ ডাটা কেবল, আৰু ইয়াৰ পিছতে ঠিক চেম 10 watt এটা পাৱাৰ এডাপ্টাৰ। গতিকে বন্ধুসকল এইটো আমি ছাইডত ৰাখিলোঁ। এতিয়া আমি আহিম বন্ধুসকল মোবাইলটোলৈ। মোবাইলটোৰ কেনেধৰণৰ ডিটেইলছ আছে, কি আছে, বক্সৰ ভিতৰত একো প্ৰভাইড কৰা নাই, এইটো আমি ছাইডত ৰাখি দিম। এতিয়া বন্ধুসকল দুটা মডেল, এইটো হ'ল c30 নিউ মডেল, আৰু এইটো হ'ল c11 অল্ড মডেল। গতিকে ইয়াৰে ভিতৰত আপোনালোকে কোনটো পাৰচেছ কৰিব আৰু কোনটো পাৰচেছ কৰিলে আপোনালোকে কোনো অসুবিধা নোপোৱাকৈ কমফৰ্টেবলি ইউজ কৰিব পাৰিব সেয়াও জনাম মই ভিডিঅ'টো শেষলৈ। গতিকে ভিডিঅ'টো কণ্টিনিউ ৰাখক। আমি ফাৰ্ষ্টতে বন্ধুসকল ফোনটো লুকছ দেখাব অলপ মই আপোনালোকক চেষ্টা কৰিছোঁ। লুকছ আপোনালোকে দেখা পাইছে, ইয়াতো ছিংগল কেমেৰা আছে, ইয়াতো ছিংগল কেমেৰা আছে, কিন্তু ইয়াতে কেমেৰা যিটো লুকছ হয় এইটো অলপ ডাঙৰকৈ দিছে, আৰু ইয়াতে এটা স্কোৱাৰ ডিজাইনত সৰুকৈ দি ফ্লাছৰ সৈতে এটা AI চিম্বলো লিখা আছে। গতিকে আমি ফোনটো অ'পেন কৰিম। অ'পেন কৰাৰ পিছত কিছু ডিটেইলছ থাকিব, সেইখিনি মই আপোনাক ক'বলৈ চেষ্টা কৰিম। দুইটা মডেলতে মই পাৱাৰ ছুইচ অন কৰি দিছোঁ, Realme এনেকৈ আহিছে। গতিকে এইটো মডেলটো মই পাৱাৰ ছুইচটো অন কৰি দিম। অন কৰাৰ পিছতে বন্ধুসকল মই এই যিকেইটা বক্স আছে এইকেইটা ছাইডত ৰাখিম, আৰু ইয়াৰ পিছতে মই মোবাইলকেইটা কিছু ডিটেইলছ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। বন্ধুসকল মোৰ লগত আছে, এইটো হ'ল c30, এইটো হ'ল c11। গতিকে দুইটা কম্পেৰিজন ভিডিঅ' মই আপোনালোকক লৈ আহিছোঁ। ভিডিঅ'টো চাই কেনে লাগিল বন্ধুসকলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। যদি সেই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। আৰু ৰিয়েলমি লুকছটো যদি মই আপোনালোকক c30 লুকছ যদি ক'ব যাওঁ বন্ধুসকল, ইয়াতে আপোনালোকে দেখা পাইছে গ্ৰীণ কালাৰত এভেইলেবল আছে, লাইট গ্ৰীণত, আৰু ইয়াতে ৰিয়েলমি ব্ৰেণ্ড নেমটো লিখা আছে, আৰু ছিংগল কেমেৰাৰ সৈতে ইয়াতে আছে। গতিকে আৰু যিটো আমি বেক পেনেলটো দেখা পাইছোঁ এইটো প্লাষ্টিক বডি হয়, আৰু ইয়াতে আমি লাইন এনেকৈ এটা ডিজাইন দেখা পাইছোঁ, যিটো নিউ ডিজাইন হয় ৰিয়েলমি। আৰু ঠিক তেনেধৰণে c11ৰতো এটা
এটা এইটো গ্ৰে কালাৰ এভেইলেবল আছে মোৰ লগত আৰু ইয়াতে আমি স্পিকাৰটো দেখা পাওঁ আৰু এইটো কেমেৰা লুকছ হয় গতিকে কিছু এনেকৈ গ্ৰে কালাৰত অলপ ফ্লেট ডিজাইনত আছে গতিকে এই দুটা মডেল হ'ল এটা হ'ল c30 আৰু এটা c11 গতিকে দুইটা মডেলৰ যদি মই কেমেৰা কম্পেৰিজন যদি ক'বলৈ যাওঁ বন্ধুসকল এতিয়া আমি বেক কেমেৰা c30 বেক কেমেৰা পাম ছিংগুল ফ্লাছৰ সৈতে 8 মেগাপিক্সেল বেক কেমেৰা পাম আৰু ঠিক তেনেদৰে c11তো আমি সেমেই পাম 8 মেগাপিক্সেল বেক কেমেৰা ছিংগুল ফ্লাছৰ সৈতে বন্ধুসকল 99% দুইটা মডেল একেই হয় খালি আপোনালোকে বেক পেনেলটো দেখাত বেলেগ পাব আৰু বডি চাইজটো দেখাত বেলেগ পাব এইটো বডি ফ্লেটত আছে আৰু এইটো কাৰ্ভত আছে চাইডটো বছ এইখিনি ডিফাৰেঞ্চ আৰু প্ৰচেছৰটো ডিফাৰেঞ্চ আছে আৰু আমি যদি ফ্ৰণ্ট চাইড বন্ধুসকল আহোঁ ফ্ৰণ্ট চাইডটো c30 এনেধৰণৰ আৰু c11 এনেধৰণৰ দুইটা মডেলে মই ছেটআপ কৰোঁ ছেটআপ কৰাৰ পিছতে আপোনালোকক ডিটেইলছবোৰ ক'বলৈ চেষ্টা কৰিম ফাৰ্ষ্টতে মই ছেটআপ কৰি লওঁ আৰু ছেটআপ কৰাৰ পিছতে ইয়াতে কিছু ডিটেইলছ আছে ডিটেইলছখিনি মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম দুইটা মডেল ছেটআপ কৰি লওঁ ছেটআপ কৰাৰ পিছতে আপোনালোকৰ ডিটেইলছবিলাক ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰাকৈ আৰু যদি এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব তো বন্ধুসকল ডিছপ্লে চাইজটো আপোনালোকে দেখা পাইছে দুইটাৰে ছেমেই হয় লুকছটো ছেমেই হয় সকলোবিলাক ছেমেই হয় 99% ছেম হয় খালি কিছু মিনছ মতলব এটাৰে প্ৰচেছৰটো খালি চেঞ্জ কৰি দিছে বাকী আপোনালোকে ছেমেই পাব আৰু ইয়াৰে ভিতৰত মই সেইটো জনাম যে আপোনালোকে কোনটো মডেল পাৰচেছ কৰিলে কমফৰ্টেবলি ইউজ কৰিব পাৰিব ঠিক আছে ভিডিঅ'টো আমি সোনকালে c30টো ছেটআপ কৰিব পাৰিছোঁ আৰু ইয়াৰ পিছতে আহিল c11টো ছেটআপ কৰি লওঁ তাৰপিছত মই আপোনালোকক ডিটেইলছবিলাক ক'বলৈ চেষ্টা কৰিম দুইটা মডেলে ছেটআপ হৈ গৈছে ছেটআপ হোৱাৰ পিছতে হোম পেজৰ ৱালপেপাৰৰ লুকছবিলাক একে হয় খালি ৱালপেপাৰটো অলপ বেলেগ আছে ছেম হয় আপোনালোকে চাব চেষ্টা কৰক সেইটো দেখা পাইছে আমি যদি ফ্ৰণ্ট ডিছপ্লে চাইজটো কওঁ ছেম হয় 6.5 ইঞ্চ ডিছপ্লে চাইজ আৰু ফ্ৰণ্ট কেমেৰা বন্ধুসকল যিটো হয় দুইটাৰে আপোনালোকে 8 মেগাপিক্সেল পাব c30টো আপোনালোকে 8 মেগাপিক্সেল পাব আৰু c11টো আপোনালোকে 8 মেগাপিক্সেল পাব সকলোবিলাক ছেমেই পাব আৰু ইয়াতে দুইটাৰে আপোনালোকৰ প্ৰচেছৰ আছে এটাত Realme c30ত আমি প্ৰচেছৰ পাম ইউনিচক্স T612 প্ৰচেছৰ পাম আৰু Realme c11 অক্টাকৰ আমি প্ৰচেছৰ আমি দেখিবলৈ পাওঁ আৰু ডিছপ্লে ফ্ৰণ্ট কেমেৰাৰ কথা অলৰেডি আপোনালোকক জনাইছোঁ 5 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা হয় আৰু লুকছবিলাক আপোনালোকক দেখাব চেষ্টা কৰিম আৰু ফোনটো যদি আমি ৰাইট ছাইডত চাওঁ বন্ধুসকল আপোনালোকে দেখা পাইছে দুইটা মডেলে মই একেলগে দেখাইছোঁ দুইটাৰে ৰাইট ছাইডতে ভলিউম আপ ভলিউম মাইনাছ লগতে পাৱাৰ বুটনটো আমি দেখাওঁ ফোন দুইটাৰে যদি আমি হেডটোত চাওঁ বন্ধুসকল এতিয়া নইজ কেঞ্চেলেশ্যন মানে আমি দেখিব নাপাওঁ আৰু ফোনটো যদি লেফ্ট ছাইডত যদি আমি চাওঁ দুইটা ফোনতে ছেম প্লেছতে আমি চিম ইজেক্টৰ টুলছটো দেখা পাওঁ ইয়াতে আপোনালোকে ডেডিকেটেড চিম স্লট পাব দুখন চিম এখন মেমৰি কাৰ্ড আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব আৰু ফোনটো যদি আমি তল চাইডে চাওঁ গোটেইখিনি ছেম হয় খালি ইয়াতে স্পীকাৰটো আমি এক্সট্ৰা দেখা পাইছোঁ ইয়াতে তো Realme c30ত আপোনালোকে স্পীকাৰটো তলত পাব ইয়াতে আমি দেখা পাওঁ আৰু c11ত আমি স্পীকাৰ দেখা পাওঁ বেক পেনেলত গতিকে এইটোৱে ডিফাৰেঞ্চ পাব গতিকে মই আপোনালোকক ক'ব চেষ্টা কৰিম আৰু কিছু ডিটেইলছ আছে ইয়াতে এইটোৱে যি প্ৰাইমাৰী স্পীকাৰ দিছে কিন্তু ইয়াতে স্পীকাৰটো বেক পেনেলত প্ৰভাইড কৰিছে আৰু ছেম মাইক্ৰ' USB টাইপ পইণ্ট প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক এইখিনি ছেম প্ৰভাইড কৰিছে আৰু অলৰেডি আপোনালোক মই জনাইছোঁ ডিছপ্লে চাইজ কেমেৰা গোটেইখিনি ছেমেই হয় প্ৰচেছৰটো খালি বেলেগ কৰিছে আৰু এটা ফোনত c30ত আপোনাৰ প্ৰাইমাৰী স্পীকাৰটো ছাইড তলত আৰু c11ত কেমেৰাটো দিছে বন্ধুসকল দুইটা ফোন ছেমেই হয় সকলোবিলাক ছেম হয় 99% আপোনালোকে ছেম পাব দুইটা মডেলতে গতিকে বন্ধুসকল আপোনালোকে কোনটো মডেল পাৰচেছ কৰিব যদি আপোনালোকে লুক ৱাইজ যদি মই আপোনালোকক ক'ব যাওঁ মোৰ অপিনিয়ন যদি ক'ব যদি যাওঁ বন্ধুসকল মোৰ c11টো পাৰ্চনেলি মোৰ ভাল লাগিছে c30 যিটো লুকছ হয় এইটো বেকাৰ এটা ডিজাইন বনাইছে কিন্তু ইয়াৰ ভিতৰতে আপোনালোকৰ কিছু লোকৰ ভালো লাগিব পাৰে গতিকে আপোনালোকৰ কমফৰ্টেবল আপোনালোকৰ চাই ল'ব আপোনালোকে কোনটো ভাল লাগিছে যদি আপোনালোকে c30 ডিজাইনটো লুকছটো যদি ভাল লাগিছে আপোনালোকে c30 আপোনালোকে পাৰচেছ কৰিব পাৰে আৰু যদি c11টো লুকছ ভাল লাগিছে c11 আপোনালোকে পাৰচেছ কৰিব পাৰে দুইটাৰে ছেমেই হয় দুইটা মডেলে আপোনালোকে কমফৰ্টেবলি ইউজ কৰিব পাৰিব দুইটা মডেল ছেম হয় 99% ছেম হয় একো ডিফাৰেঞ্চ নাপাব আপোনালোকে খালি লুকছটো ডিফাৰেণ্ট পাব গতিকে আপোনালোকে ডিজাইন অনুযায়ী যিটো ডিজাইন আপোনালোকৰ পাৰ্চনেলি আপোনালোকৰ ভাল লাগে সেইটো ডিজাইনে আপোনালোকে
পাৰচেছ কৰিব পাৰিব একো প্ৰব্লেম নাপায় কমফৰ্টেবলি দুইটা মডেলে আপোনালোকে ইউজ কৰিব পাৰিব গতিকে বেছিক ডিটেইলছ এইখিনি আপোনালোকক যিহেতু মই প্ৰমিছ কৰিছিলোঁ c30 আৰু c11ৰ দুইটা কম্পেৰিজন ভিডিঅ' লৈ আহিম গতিকে কম্পেৰিজন ভিডিঅ'টো লৈ আহিছোঁ বন্ধুসকল গতিকে আপোনালোকে জনাওক c30 আৰু c11ৰ কম্পেৰিজন ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল চাই যদিহে চাই বন্ধুসকল অসমীয়াত এই ভিডিঅ'টো আনবক্সিংটো চাই ভাল লাগিছে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰিছোঁ বাই বাই